ইয়াত য'ত ড্ৰেইনেই নাই তাত ছুপাৰ চাকাৰৰ কি কাম আছে কৰ্মচাৰী আছিলে এতিয়াও মই আপোনালোকক এটা কথা কওঁ চাওক ইয়াত য'ত ড্ৰেইনেই নাই তাত ছুপাৰ চাকাৰৰ কি কাম আছে য'ত ড্ৰেইন আছে কিন্তু ওপৰত কাভাৰ নাই আনকাভাৰ্ড ড্ৰেইন বেছিভাগেই আনকাভাৰ্ড ড্ৰেইন তাত ছুপাৰ চাকাৰৰ কি কাম আছে ছুপাৰ চাকাৰ আনি ইয়াত কমিশ্যন খোৱাৰ কাৰণে তেওঁলোকে ব্যৱস্থা ল'ব খুজিছে ছুপাৰ চাকাৰ অনাত আমাৰ আপত্তি নাই কিন্তু একেটা সময়তে ছুপাৰ চাকাৰ যিখন চৰকাৰে আনিব পাৰে যিখন জি এম চি বা জি এম ডি এ ছুপাৰ চাকাৰ আনিব পাৰে সেই জি এম চি বা জি এম ডি এতিয়ালৈকে ড্ৰেইন এটা বনোৱা নাই কিয় ড্ৰেইনে নাই এক নম্বৰ কথা দ্বিতীয় কথা যে ড্ৰেইন চাফা কৰিবৰ কাৰণে যিটো ব্যৱস্থাপনা মেনেজমেণ্ট লাগে সেই মেনেজমেণ্টৰ কোনো ব্যৱস্থা নাই গতিকে এনেকুৱা পৰিস্থিতি ডেফিনেটলি আমি চৰকাৰৰ বিৰুদ্ধে এই কথাবিলাক চৰকাৰৰ ওচৰত উত্থাপন কৰিব লাগিব যাতে এটা কম্প্ৰেহেঞ্চিভেনিজ প্ৰজেক্টৰ ব্যৱস্থা কৰা হয় গুৱাহাটীৰ মানুহক বান সাহাৰ্য দিয়া এইটো মই ভাবোঁ যে মানে বেছি ইম্পৰ্টেণ্ট নহয় ইম্পৰ্টেণ্ট কথাটো হ'ল যে ইয়াক কম্প্ৰেহেঞ্চিভ জেনিজ প্ৰজেক্টৰ ব্যৱস্থা কৰা আনহাতে যি বান সাহাৰ্য দিছে সেয়াও হাঁহি উঠা কথা এটা বিস্কুটৰ পেকেট এটা মমৰ পেকেট আৰু এক এক বটল পানী তাৰ বাহিৰে একো বান সাহাৰ্য নাই গতিকে মই ভাবোঁ যে চৰকাৰে আচলতে একেবাৰে হেৰি কাম কৰিছে মানে পাল মৰা কাম কৰিছে চৰকাৰে নাগৰিকসকলৰ দায়িত্ব ল'ব খোজা নাই আৰু সেইকাৰণে আমি দেখিছোঁ যে এতিয়াও পানীৰ পৰা মানুহক উদ্ধাৰ কৰিবৰ কাৰণে কোনো ব্যৱস্থা লোৱা হোৱা নাই